নমস্কাৰ, ঈশান নিউজৰ বাতৰি মাজলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই নেত্ৰজিৎ বৰা। আহিছোঁ প্ৰথমটো খবৰলৈ। আনুষ্ঠানিকভাৱে আজি গোৰ্খা ছাত্ৰ সন্থাৰ পৰা বিদায় ল'লে সভাপতি প্ৰেম তামাঙে। ৰাজ্যৰ অন্যতম সম্প্ৰদায় গোৰ্খাক দীৰ্ঘদিন ধৰি নেতৃত্ব দি আহিছিল প্ৰেম তামাঙে। আজি গুৱাহাটীৰ সন্মিলন আৰু প্ৰশিক্ষণ কেন্দ্ৰত আনুষ্ঠানিকভাৱে বিদায় লয় সভাপতিগৰাকী। অনুষ্ঠানত উপস্থিত থাকে নেপালী সাহিত্য সভাৰ বিষয়ববীয়াকে ধৰি শদিয়াৰ বিধায়ক বলিন চেতিয়াও। জনপ্ৰিয় নেতাগৰাকীৰ বিদায়ৰ মুহূৰ্তত চকুলো টুকিলে বহুজনে আৰু লক্ষণীয়ভাৱে বিদায়ী সভাপতিগৰাকীয়ে ইংগিত দিয়ে ৰাজনৈতিক দলত যোগদান কৰাৰ। কিন্তু এই বল ঠেলিলে গোৰ্খা ছাত্ৰ সন্থালৈ আৰু সংগঠনটোৰ অনুমতি সাপেক্ষেহে ৰাজনৈতিক দলত যোগদান কৰাৰ মত ব্যক্ত কৰা সভাপতিগৰাকীয়ে। আৰু মই ভাবোঁ অনাগত দিনবোৰক গোৰ্খা জাতিটক অন্য এক মঞ্চত গৈ মই গোৰ্খা জাতিক মই বলিষ্ঠ নেতৃত্ব দিম আৰু সমস্ত অসমবাসীক নেতৃত্ব দিয়াৰ এক মঞ্চত নিশ্চয় মঞ্চত এইটো কৰি মই জাতিটোক নেতৃত্ব দিয়াৰ ক্ষেত্ৰত মই কিছু পদক্ষেপ গ্ৰহণ কৰিবৰ কাৰণে আচলতে মই আনুষ্ঠানিক বিদায় লৈছোঁ। সেই হিচাপে এতিয়া সদৌসম ছাত্ৰ গোৰ্খা ছাত্ৰ সন্থাৰ লগত কৰ্মকৰ্তাৰ লগত মই আলোচনাত বহিম আৰু গোৰ্খা ছাত্ৰ সন্থাই যদি কয় যে ৰাজনীতিলৈ যাব লাগে তেন্তে নিশ্চয় মই জাতিৰ কাৰণে আৰু গোৰ্খা ছাত্ৰ সন্থাৰ ভৱিষ্যতৰ কাৰণে আৰু গোটেই জাতিটোৰ সমস্যা সমাধানৰ কাৰণে নিশ্চয় মই ৰাজনীতি দললৈ যোগদান কৰাৰ কথা চিন্তা কৰিব পাৰিম। আজি চাওক অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ গোৰ্খা জনগোষ্ঠীৰ সমস্যা আছে। আমি বিগত সময়ছোৱা 2014 চনৰ পৰা মই সভাপতি হৈ থকা সময়ত প্ৰায় 7টা বছৰে মই জাতিটোক সভাপতি হিচাপে নিয়োজিত কৰিছিলোঁ। কিন্তু বহু ক্ষেত্ৰত আমি সমস্যাৰ সন্মুখীন হৈছিলোঁ। সেইকাৰণে ৰাজনীতিত যোৱাৰ প্ৰয়োজনীয়তা আছে এই কথা কিন্তু আমি পদে পদে উপলব্ধি কৰিছিলোঁ। সেইকাৰণে যদি ইচ্ছুক আৰু জাতিটোৰ কাৰণে চিন্তা কৰা যদি দল যদি আগধৰি তেওঁলোকে যদি নিমন্ত্ৰণ জনায় নিশ্চয় ৰাজনীতি দললৈ যাবলৈ আমি জাতিটোৰ কাৰণে যাবলৈ আমি বাধ্য হ'ম। আজি চাওক জাতীয়তাবাদী শিবিৰ আজি আছে, আজি নেশ্যনেল পলিটিক্সেই হওক আজি বা ষ্টেট পলিটিক্সেই হওক আজি যিখিনি ৰিজনেল পাৰ্টি ৰিজনেল চেণ্টিমেণ্ট আজি আমি দেখিবলৈ পাইছোঁ তাত বহুতখিনি কিবা কৰিবলগীয়া আছে। সেইকাৰণে আমি আচলতে আজি মই অভ্যাহতি লৈছোঁহে, লোৱাৰ পাছত আমি পৰৱৰ্তী পৰ্যায়ত আমি গোৰ্খা ছাত্ৰ সন্থাৰ লগত মই আলোচনাত বহিম। আলোচনাত বহাৰ পাছত মই ৰাষ্ট্ৰীয় দলতে যোগদান কৰিম নে বা আমাৰ ৰাজ্যিক দলত আজি যোগদান কৰিম সেই কথাটো গোৰ্খা ছাত্ৰ সন্থাই যি বিচাৰে সেইটোতে মই আচলতে এজন প্ৰাক্তন কৰ্মী হিচাপে মই পদক্ষেপ গ্ৰহণ কৰিম। আহিছোঁ পৰৱৰ্তী খবৰলৈ। হাগ্ৰামাৰ বিৰুদ্ধে পুনৰ সৰব হ'ল UPPLৰ সভাপতি প্ৰমোদ বড়ো। 17 বছৰত BTCত একো কাম হোৱা নাই বুলি মন্তব্য কৰিলে প্ৰমোদ বড়োৱে আৰু 17 বছৰে কৰিব নোৱাৰা কাম আমি কৰি দেখুৱাম, চাকৰি দিয়া নামত দুৰ্নীতি হৈছে BTCত, এই মন্তব্য কৰিছে প্ৰমোদ বড়োৱে। চৰকাৰে যিটো কৰি আছে আৰু ইয়াৰ তলত আহি পেলাই এই কাউন্সিলবিলাকে যিটো কৰিব লাগে সেই কামখিনি কৰিবলৈ যোৱা 17 বছৰত যিটো পাৰা নাই সেই কামটো কৰিবলৈ আমি আগুৱাইছোঁ। ইয়াত চাকৰি বাকৰি দিয়াৰ নামত বহুত দুৰ্নীতি হৈছে, ঘোচ লোৱা হৈছে আৰু দুৰ্নীতি অঘাত দুৰ্নীতি ভ্ৰষ্টাচাৰ ইয়াত চলি আছে, আন্দ্ৰুলি এটা ছিষ্টেম চলি আছে। ৰাইজে এই ছিষ্টেমৰ ওচৰত যাবলৈ পৰা নাই, ছিষ্টেমক এচাম নেতাই মানে ৰাইজৰ পৰা দূৰ কৰি লৈ গৈছে। এই গোটেই পৰিৱেশটো সলনি কৰি পেলাই ভাল এটা ছিষ্টেম আনিবৰ কাৰণে আমি সংগ্ৰাম কৰিব লাগিব আৰু সকলো জাতি জনগোষ্ঠী 32 লাখ মানুহ একত্ৰিত হৈ পেলাই এই সংগ্ৰামটো কৰিব লাগিব আৰু ভাল নেতৃত্বৰ হাতত এই ক্ষমতাটো শাসনটো আনিব লাগিব, মই সেইটোৱে বিচাৰিছোঁ। বিদ্যা চুক্তিৰ পিছত NDP যি 4টা গোট আছিল 4টা গোটে একত্ৰিত হ'ল, পিছত আকৌ দেখা গৈছে এতিয়া ৰাজনীতিক ক্ষেত্ৰ হ'লৰ কাৰণে একত্ৰিত হোৱা ডিভিজন হোৱা এইটো কোনো কাৰণত পলিটিকেলি সেইটো সম্ভৱ নহয়, আমি দেখিবলৈ পোৱা নাই। সকলো জাতি জনগোষ্ঠীয়ে একত্ৰিত হয় সামাজিকভাৱে কিন্তু ৰাজনীতিকভাৱে ডিভাইডেড হয়, কাৰণ আজিৰ যিটো ৰাজনীতি চলি আছে ই ৰাজনীতিৰ লগত নিজকে এডজাষ্ট কৰাটো খুব ইজি নহয় চবৰ কাৰণে। গতিকে আজি আমি এটা মিছন লৈ পেলাই ভিজন লৈ পেলাই যদি কাম কৰিবলৈ ওলাই নাহোঁ বহুতৰ কাৰণে এই বৰ্তমানৰ ৰাজনীতিত মানে ডাইৰেকশ্যনটো এটা লোৱাটো বহুত দিগদাৰ। তো সেইকাৰণে আমাৰ কাৰণে আমিও নতুন মানুহ এতিয়া নতুনকৈ ভৰি দিছোঁ, অহাকালি কি পৰিৱেশ আহে ময়ো নাজানো কিন্তু আই এম ভেৰি মাছ ডিটাৰমাইণ্ড, মই একদম ডিটাৰমাইণ্ড যে এইটো প্ৰজেক্টটো হ'ল এই অঞ্চলত 32 লাখ ৰাইজৰ কাৰণে, এই এছাইনমেণ্টটো হ'ল এই অঞ্চলত 32 লাখ ৰাইজক দুৰ্নীতি ভ্ৰষ্টাচাৰৰ পৰা দূৰ কৰি পেলাই এটা সু শাসন দিয়া আৰু সম উন্নয়ন সম মৰ্যাদা সকলোৰে নিৰাপত্তা সুনিশ্চিত কৰি এটলিষ্ট এইখিনি ৰাইজক যাতে এটা সকাহ দিব পাৰে ইয়াৰ কাৰণে কাম। অসমবাসীৰ বাবে আন এক ভাল খবৰ, দিল্লীৰ চৰকাৰী বিদ্যালয়ৰ পাঠ্যপুথিত সন্নিৱিষ্ট হ'ব উদ্ভাৱক ডক্টৰ উদ্ধৱ ভৰালীৰ জীৱন কৰ্মৰাশি। অহা শিক্ষাবৰ্ষৰ পৰা দিল্লীৰ চৰকাৰী বিদ্যালয়ৰ 7 লাখ ছাত্ৰ ছাত্ৰীয়ে
পাঠ্যপুথিত পঢ়িব পদ্মশ্রী ডক্টৰ উত্তৰ ভৰালীৰ জীৱন কাহিনী। লখিমপুৰৰ সুযোগ্য সন্তান পদ্মশ্রী উদ্ভাৱক ডক্টৰ উত্তৰ ভৰালীলৈ ইতিমধ্যে SCERTয়ে এক পত্ৰযোগে এই কথা জনাই অনুমতি বিচাৰিছে। আৰু দেশৰ প্ৰখ্যাত লেখক শিলা ভাটিয়াই উত্তৰ ভৰালীৰ জীৱনী যুগুত কৰি উলিয়াইছে। মূলত ছাত্র ছাত্রীসকলে কেনেদৰে জীৱনৰ বাটত শূন্যৰ পৰা আকাশলৈ ধাৱমান হ'ব পাৰি তাৰ এই অনুপ্ৰেৰণা যোগোৱাৰ লক্ষ্যৰে দিল্লী চৰকাৰে সিদ্ধান্ত লোৱা বুলি SCERTয়ে জনাইছে। অলপ দিনৰ আগৰ পৰা আচলতে এইটো যোগাযোগ কৰিছিলে শিলা ভাটিয়া। তেখেত এখন মানে খুব এগৰাকী ভাৰতবৰ্ষৰ এটা সুলেখিকা, তেখেত হিন্দী বলৰ। তেখেতে ক'লে যে SCERTয়ে মোৰ ষ্টৰিটো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব বিচাৰিছে, আপুনি কেনেকৈ লিখিলে ভাল পায়। বুজিছোঁ, মই কেনেকৈ মোক নিজক চাওঁ সেইটো ডাঙৰ কথা নহয়, আপোনালোকে কেনেকৈ দেখিছে সেইটোৱে লিখক। মই কোনো মোলৈ প্ৰুফ কপি পঠিওৱাৰ কথা ক'লোঁ, মই বোলো সেইবিলাকত মই কেতিয়াও নাচাওঁ, যি দেখে আপোনালোকে সেয়ে কওক, কিবা যদি ডাটা লাগে কওক গোটেই এইটো। মই তাৰপিছতে ক'লে যে আপোনাৰ বায়'ডাটাটো আৰু পদ্মশ্ৰী যিটো প্ৰফাইল ৰাষ্ট্ৰপতি ভৱনৰ পৰা হেৰি কৰিছিলে সেইটো পঠিয়াই দিছোঁ সেয়ে। তো তাৰপিছতে এখন চিঠিখন আহিলে যে মোৰ পৰা এপ্ৰুভেল লাগে, পৰহি আহিলে। আৰু এপ্ৰুভেল নহ'লেও তাৰমানে যদি নহয় তেতিয়াহ'লেও তেওঁলোকে যদি একো উত্তৰণি দিওঁ তেখেতসকলে এই কামটোত যিটো ভাগে আগবাঢ়িছে সেইভাগে আগবাঢ়িব আৰু অহা আগন্তুক পাঠ্যক্ৰমত এইটো অন্তৰ্ভুক্ত কৰিব। তো তেনেকৈ চিঠিখন দিছে আৰু চিঠিখন দেখিছে আপোনালোকে। তো ভাল লাগিছে এইটো কাৰণে, আৰু তাত মানে এটা গুৰুত্ব দিছে এই গোটেই ছাত্ৰ ছাত্ৰী ক্লাছ নাইনৰ পৰা ইলেভেনলৈকে যিখিনি দিল্লী SCERT বৰ্ডৰ দিল্লী গভটৰ আণ্ডাৰৰ যিখিনি স্কুলৰ গভ স্কুলৰ ল'ৰা ছোৱালী 7 লাখ, তেওঁলোকে 7 লাখ প্লাছ বুলি লিখিছে এষ্টিমেটেড, সেই ল'ৰা ছোৱালীবিলাকে এইখিনি পঢ়িব। আৰু দিল্লী গভৰ্ণমেণ্টে এটা ডিচিশ্যন ল'লে যে এতিয়াৰ পৰা ক্লাছ নাইনৰ পৰাই এণ্টাৰপ্ৰিনাৰ ইন এণ্ড ৰিচাৰ্চ, এজন মানুহক এটা এণ্টাৰপ্ৰিনেল কোৱালিটি দি পেলাই যাতে এজন ষ্টুডেণ্টক এজন মানুহ কৰিব পৰা যায় সেইটো, তো সেইটো এটা স্কীম লৈছে আৰু তাতে সেই কাৰিকুলামটোত মোৰ হেৰিটো পাঠ্যক্ৰমত ভৰাইছে। জীৱন আগতে মই সৰুতে মই আনৰ জীৱনী পঢ়িছিলোঁ, লেচন পঢ়িছিলোঁ, অধিকাংশই দেখিছিলোঁ মৃতক, তেতিয়া জীৱিত কালত মোৰো পঢ়িব কোনোবাই ভাবি পেলাই কিবা এটা অলপ ভাল লাগিছে। আৰু যথেষ্ট আৰু তাত মানে আৰু এটা গুৰুত্ব দিছে যে মই যিখিনি আমি তাত সৰ্বাধিক গুৰুত্ব দিয়া কথাটো কৈছোঁ দেই, যে কোনো প্ৰতি সকলো প্ৰতিভাৰ শেষটো কেৱল পইচা গোটাই নহয়, এই কথাটোৰ ওপৰত কিন্তু সৰ্বাধিক গুৰুত্ব দিছে। মই সেই টেমটো খুবেই ভাল পাইছোঁ তাৰমানে, অকল প্ৰতিভা এটা অৰ্থ অকল আপুনি চাওক আমাৰ যিমানবিলাক প্ৰতিভা আছে শেষটো কিন্তু সেই পইচা গোটাতে শেষ হৈগৈ। পইচা লাগে মানুহক, মই নালাগে বুলি কোৱা নাই, লাগে, কিন্তু সেই পইচা ঘটা মেচিন হোৱাত প্ৰতিভাটো ধ্বংস হৈ যায়। মানুহে কয় যে ফৰেইনলৈ গৈ আমুকলৈ গৈ ধ্বংস হয়, নহয়, যেতিয়া আপুনি অকল মনি আৰ্নিং এটা মেচিন ল'ব তেতিয়া আপুনি প্ৰতিভাটো আপোনাৰ খতম হৈ যায়, মেইনলি মোৰ হেৰিটো। তাৰপিছত আৰু এটা গুৰুত্ব নিছোঁ মই ডিফাৰেণ্টলি এবল মানুহখিনি বিশেষভাৱে সক্ষম লোকসকলৰ কাৰণে যিখিনি মই কৰিছোঁ সেইখিনি ওপৰত খুব গুৰুত্ব দিছে, কাৰণ সেইটো গোটেই সৰ্বভাৰতীয় স্তৰত একমাত্ৰ ময়ে কৰি আছোঁ এই কামটো, আৰু সেইটোৰ ওপৰত গুৰুত্ব দিছে। আৰু এজন মানুহ কেনেকৈ এটা আছুতীয়া কৰ্ম লৈ পেলাই, যিটো মানে অগতানুগতিক এটা বিষয় লৈ পেলাই কেনেকৈ শূন্যৰ পৰা শিখৰলৈ যাত্ৰা কৰিব পাৰে সেইটোৰ ওপৰত গুৰুত্ব দিছে। তাৰমানে ছাত্ৰ ছাত্ৰীসকলক এটা বেলেগ এটা মাৰ্গদৰ্শন কৰাৰ কাৰণে মোৰ এই জীৱনীটো তেওঁলোকে ছিলেক্ট কৰিলে আৰু ছিলেক্ট কৰি পেলাই তেওঁলোকে এই পাঠ্যক্ৰমত অন্তৰ্ভুক্ত। আহিছোঁ আন এক খবৰলৈ। সামৰণি পৰিল ঐতিহ্যমণ্ডিত চমৰীয়া সত্ৰৰ মহোৎসৱ। অন্তিম দিনা সত্ৰবাসীয়ে ৰাজ বিজয় ভাওনাক বাটৰ নাট হিচাপে প্ৰদৰ্শন কৰে আৰু এই সত্ৰস্থলীত সমাৱেশ ঘটিল অগণন ভক্তপ্ৰাণ ৰাইজৰ। বাটৰ নাট চাবলৈ ভিৰ কৰিলে হাজাৰ হাজাৰ ভক্তই। সত্ৰৰ প্ৰতিষ্ঠাপক শ্ৰী শ্ৰী বৰ বিষ্ণু আতাৰ তিৰুভাৱ তিথিত মহা ধুমধামেৰে উদযাপিত কৰা হয় এই মহোৎসৱ। আৰু এইবাৰ 23 ফেব্ৰুৱাৰীৰ পৰা 4 দিনাকৈ পালন কৰা হয় এই মহোৎসৱৰ। আৰু এই মহোৎসৱত অগণন ভক্তপ্ৰাণ ৰাইজে ভিৰ কৰা পৰিলক্ষিত হয়। এখন বাটৰ নাটেৰে, বাটৰ নাটৰ একাংশৰে যিখন বাটৰ নাট মহাপুৰুষ শংকৰদেৱে ৰচনা কৰিছিল, আমাৰ পৰম আৰাধ্য পুৰুষ শ্ৰীৰামচন্দ্ৰৰ জীৱনীক লৈ সেই নাটকখনৰ একাংশ ইয়াত মঞ্চস্থ কৰিছে। আমি যৎপৰণাস্তি চেষ্টা কৰিছিলোঁ, গুৰুজনে 500 বছৰ আগতে যিদৰে মঞ্চস্থ কৰিছিল মানুহৰ মাজত ভাওনাখন, আমিও তেনেদৰে মঞ্চস্থ কৰাৰ কাৰণে প্ৰয়াস কৰিছিলোঁ। আজিৰ যুগত, আজিৰ লগত সামঞ্জস্য ৰাখি সেই সময়ৰ এটা প্ৰতিচ্ছবি আজি প্ৰকাশ কৰাটো ইমান সহজ কথা নহয়, তাত ত্ৰুটি বিচ্যুতি হ'ব পাৰে, ইমান মানুহৰ মাজত মুক্তভাৱে ভাওনাখন পৰিৱেশন কৰাটো। তৎসত্ত্বেও চমৰীয়া সত্ৰবাসী ৰাইজে এইটো পৰম্পৰাগতভাৱে প্ৰতি বছৰে কৰি আহিছে, এইবেলিও কৰিছে।
নাজিৰাত স্থানীয় ৰাইজৰ পথ অৱৰোধ। নাজিৰা জয়সাগৰ সংযোগী বৰালি নিৰ্মাণৰ দাবীত নমাতি ভগনীয়াত পথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰিলে স্থানীয় ৰাইজে। ব্যস্ততাপূৰ্ণ নাজিৰা জয়সাগৰ সংযোগী পথছোৱাই দৈনিক অহা যোৱা কৰে শ শ যান বাহনে। কিন্তু এবছৰ এই পকী ৰাস্তাটোত দ দ পুখুৰী খন্দি কাটৰ সৃষ্টি হোৱাত জীয়াতো ভুগিব লগা হৈছে বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু জয়সাগৰ চিকিৎসালয়লৈ অহা যোৱা কৰা ৰোগীয়ে, আৰু যাৰ বাবে এতিয়া ৰাইজে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। 9 কোটি টকা ব্যয় সাপেক্ষে পথটো এবছৰ পূৰ্বে আধা কিলা স্থাপন কৰিছিল সাংসদ তপন কুমাৰ গগৈয়ে। কিন্তু অতি লেখেমীয়া গতিৰে পথছোৱা নিৰ্মাণৰ অভিযোগ উত্থাপিত কৰিছে ৰাইজে। অতি শীঘ্ৰে পথছোৱা নিৰ্মাণৰ দাবী জনাই নাজিৰাৰ এইসকল ৰাইজে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। নমাতি আৰু নাহলীয়া গাঁৱৰ ৰাইজে আজি ৰাস্তাটো পথ অৱৰোধ কৰিলো। ইয়াৰ মূল উদ্দেশ্য হৈছে এইটো ৰাস্তাটো 2018 চনতে ৰাস্তাটো নিৰ্মাণ কৰিবলৈ দিছিল, যদিও 2020 চনৰ ফেব্ৰুৱাৰী মাহলৈকে লাষ্টলৈকে আপোনালোকৰ মানে ৰাস্তাটো কাম সম্পূৰ্ণ হৈ নুঠিল। আৰু তাৰ কাৰণে এই ৰাস্তাৰ দাঁতি কাষৰীয়া যিবিলাক আপোনাৰ ৰাইজ আছে, সেই ৰাইজসমূহে যথেষ্ট মানে জীয়াতো ভুগিবলগীয়া হৈছিল। আৰু তাৰ উপৰিও বিশেষ কথাটো হ'ল কি, আমাৰ ইয়াত ONGC কয়লা আদি শ শ ডাম্পাৰ চলি থাকে। এই মানে এই ডাম্পাৰবিলাকে ইমানেই মানে ৰাইজক ক্ষতি সাধন কৰিছে, মানে ৰাইজে এতিয়া বহুত মানে জীয়াতো ভুগিবলগীয়া আছে। আৰু ইয়াৰ কাৰণে আমি আজি ৰাস্তা পথ অৱৰোধ কৰা কাৰ্যসূচী এটাই কাৰণ, এই পথ অৱৰোধ কাৰ্যসূচীত আমি এই ডাম্পাৰবিলাক প্ৰথম ব্লক কৰিব লাগে। যিবিলাক ৰাতি কয়লা গাড়ী চলে এই গাড়ীবিলাক আমি বন্ধ কৰিব লাগে। আৰু লগতে ঠিকাদাৰৰ কাম হেমাহি হৈছে, ঠিকাদাৰে যিটো সময়ত কাম কৰি আমাৰ ৰাইজক দিব লাগিছিলে সেই সময়ত ৰাইজক দিব নোৱাৰিলে, তাৰ কাৰণে ঠিকাদাৰৰ ওপৰত আমাৰ স্থানীয় বাসিন্দাই। ছয়গাঁৱৰ পানীখাইটিত আজিও মাৰ যোৱা নাই বোমাতংক। পিতৃ বুদ্ধি মণ্ডলৰ পাছত মূল অভিযুক্ত বাবুল মণ্ডলক গ্ৰেপ্তাৰ কৰা হয়। 6 ফেব্ৰুৱাৰীত বুদ্ধেশ্বৰ চৌধুৰীৰ ঘৰত আতংক সৃষ্টি কৰিবলৈ 5টাকৈ হস্তনিৰ্মিত বোমা পেলাই থৈ যোৱাৰ অভিযোগত অভিযুক্ত আছিল এই বাবুল মণ্ডল। আৰু ঘটনা সন্দৰ্ভত পিতৃ বুদ্ধি মণ্ডলক কালি ছয়গাঁও আৰক্ষীয়ে আটক কৰাৰ পাছত আজি পুৱা গুৱাহাটীৰ পাণ্ডুৰপৰা কামৰূপ জিলা উপ আৰক্ষী অধীক্ষক কল্যাণ কুমাৰ পাঠক, ছয়গাঁও থানা আৰক্ষী ঘটনাৰ লগত জড়িত আৰক্ষী সহজ ঘটনাৰ লগত জড়িত মূল অভিযুক্ত বাবুল মণ্ডলক গ্ৰেপ্তাৰ কৰা হয়। আৰু বাবুল মণ্ডলক গ্ৰেপ্তাৰ কৰি জিলা কাৰাগাৰলৈ প্ৰেৰণ কৰা আৰক্ষী। মাৰ্ঘেৰিটাত 2 সন্তানসহ নিৰুদ্দেশ এগৰাকী মহিলা। 4 দিনে সন্তানহীন মাৰ্ঘেৰিটা আলুবাৰী অঞ্চলৰ সীতা ছেত্ৰী। আৰু যোৱা দেওবাৰে পুৱাৰ ভাগত নিজৰ পুত্ৰ আৰু কন্যা সন্তানসহ মহিলাগৰাকীয়ে ডিগবৈৰ ককায়েকৰ ঘৰলৈ বুলি ওলাই যোৱাৰ পাছৰ পৰা সন্তানহীন হৈ আছে। আৰু বৰ্তমান পৰিয়ালৰ লোকে মহিলাগৰাকীৰ সন্তান অব্যাহত ৰাখিছে যদিও কোনো সম্ভেদ লাভ নকৰাত এতিয়া চিন্তিত হৈ পৰিছে পৰিয়ালটো। আৰু মাৰ্ঘেৰিটা আৰক্ষী থানা ইতিমধ্যে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছে। মোৰ বোৱাৰী হয় ওলাই গ'ল 10:30 বজাত গ'ল, মানে মোৰ ককাই ঘৰত যাম বুলি নৱ মাতিছে বুলি গ'ল, গৈ আজিলৈকে ঘূৰি অহা নাই। নাহা পাৰা মই থানাতো এণ্টি দিলোঁ, চব বিচাৰি আছোঁ, তাৰ ককাই মাই চব ঘৰত গ'লোঁ, খবৰ কৰিলোঁ, আজিলৈকে নাই। মোৰ ল'ৰাটো আৰু ছোৱালীটো মোক ঘূৰাই আনি দিলে, মই মানে আশীৰ্বাদ। আহিছোঁ পৰৱৰ্তী খবৰলৈ। নুমলীগড় মৰংগীৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন নিৰীক্ষণ। ৰুট নেটৱৰ্ক মাষ্টাৰ প্লেনৰ অধীনত গড়কাপ্তানী বিভাগৰ দ্বাৰা ৰাষ্ট্ৰীয় ঘাইপথৰ 100টা স্থানত জৰীপ চলোৱা হয়। ঘাইপথটোৰে দৈনিক কিমান গাড়ী মটৰ চলাচল কৰে, গাড়ীসমূহ ক'ৰ পৰা ক'লৈ যায়, পথটোৰে কিমান পৰিমাণৰ বোজাই কঢ়িওৱা গাড়ী চলাচল কৰে আদি প্ৰতিটো দিশ সামৰে এই জৰীপ চলোৱা হয়। আৰু 24 ঘণ্টা ধৰি চলিব লগা জৰীপত গাড়ী চলাচলৰ পৰিমাণ, সুবিধা অসুবিধাসমূহ পথচাৰীৰ পৰা জানি লৈ পথটোৰ ওপৰত গড়কাপ্তানী বিভাগে ব্যৱস্থা হাতত ল'ব বুলি জানিবলৈ দিয়ে। এই এই মানে কামটো এনেকুৱা ধৰণৰ, আমি ৰাতিপুৱা এটা আমাক অফিচাৰে হুকুম দিলে যে PWD তেওঁলোকৰ মানুহ আহিছে, তেওঁলোকক অকণমান হেল্প কৰি দিব লাগে। এতিয়া তেওঁলোকে এটা মানে ছাৰ্ভে কৰিছে এই ৰাস্তাটো, মানে তেওঁলোকৰ মানে কিমান গাড়ী মটৰ চলে সেইটোৰ ওপৰত এটা ছাৰ্ভে কৰিছে। যদি তেওঁলোকে গাড়ী মটৰটো মানে বেছি চলা দেখে, হয়তো ভৱিষ্যতে এইটো এই ৰাস্তাটো মানে ফলেনো হ'ব পাৰে। যদি মানে গাড়ী মটৰটো কম চলে তেতিয়াহ'লে এইটো মানে ফলেন নহ'ব পাৰে। এনেকুৱাতে সেই হিচাপত তেওঁলোকে আমি ছাৰ্ভে কৰিছে বুলি গম পাইছোঁ। আৰু আমি তেওঁলোকক আমি গাড়ী মটৰৰ ক্ষেত্ৰত
সহযোগ কৰিছোঁ। তাৰ বাবে সম্পূৰ্ণ মানে গভৰ্ণমেণ্টক তেওঁলোকে দিব ডকুমেণ্টছত, তাৰপিছত মানে গভৰ্ণমেণ্টে তেওঁলোকে সম্পূৰ্ণ ডিচিশ্যনটো ল'ব ৰাস্তাটো কি হ'ব সেইটো কেনেদৰে কৰা হৈছে বুলি আমি অনুমান এটা কৰিছোঁ ধাৰণা কৰিছোঁ। আহিছোঁ পৰৱৰ্তী খবৰলৈ। পূব বৰপেটাৰ নগাঁৱত অৱস্থিত বি বি কে কলেজত নিশা চোৰৰ তাণ্ডৱ। চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য বন্দী হ'ল চি চি টিভি কেমেৰাত। ধৰ্মীয় অনুষ্ঠানৰ লগতে এতিয়া চোৰৰ লক্ষ্য হৈ পৰিছে শিক্ষানুষ্ঠান। ইতিমধ্যে বৰপেটা স্থানত এজাহাৰ দাখিল কৰিছে শিক্ষানুষ্ঠান কৰ্তৃপক্ষই। খিৰিকীৰ গিল ভাঙি প্ৰৱেশ কৰিলে চোৰৰ দলটোৱে। আজি প্ৰায় তিনিটা চাৰিটামান বজাৰ ভিতৰত আমি ভিডিঅ' ফুটেজত চাই অলপ গম পালোঁ যে ইয়াত আমাৰ যি মেইন গ্লোৰ হেৰিখন আছে সেইখনত তেওঁলোকে প্ৰথম চেষ্টা গোটেই চলাইছিল, চলাই তাত তেওঁলোকে ব্যৰ্থ হৈ পেলাই আমাৰ অফিচৰ উত্তৰ পিনৰ এখন গ্ৰিল থকা খিৰিকী এখন গ্ৰিলখন উঠাইছে। আমাৰ খিৰিকীৰ যিবিলাক হুক আছে সেই হুকবিলাকো বধই চিকৰাম টিকৰাং মাৰি সেইবিলাক যিয়ে নহওক সোমাই পেলাই আমাৰ অধ্যক্ষৰ কথাত সোমাইছে। ডকুমেণ্টছ নথিপত্ৰৰ কোনো হানি বিঘিনি প্ৰথম দৃষ্টিত নাই বা প্ৰাৰম্ভিক অৱস্থাত আমাৰ চকুত পৰা নাই। টকা পইচা মোৰ দৃষ্টিতো ইয়াত টকা পইচা সেনেকৈ নাথাকেই, সেইটো উদ্দেশ্যটো আমি এতিয়াও গম পোৱা নাই কি উদ্দেশ্যে এই দুৰ্বৃত্ত এইবিলাক কামবিলাক কৰিছে। এপিনে ধেমাজি জিলাৰ জোনাইটো চোৰৰ সন্ত্ৰাস। একেনিশাই তেৰখনকৈ দোকানত সংঘটিত হয় চুৰিকাণ্ডৰ ঘটনা। চোৰৰ দলটোৱে তলা ভাঙি দোকানসমূহত থকা নগদ ধন, কাপোৰ, জোতা আৰু গেলামালৰ সামগ্ৰীকে ধৰি প্ৰায় 2 লাখৰ অধিক মূল্যৰ সামগ্ৰী চুৰ কৰি লৈ যায় বুলি জানিব পৰা গৈছে। আৰু আজি পুৱা দোকানসমূহ খুলিবলৈ অহাৰ পাছতহে দোকানৰ বয় বস্তুসমূহ ছিন্ন ভিন্ন অৱস্থাত পৰি থকা প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিয়া দোকানী সমূহে আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে জোনাই আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। কাপোৰ দোকান আপোনাৰ মোৰ লাইনটো দুটা হ'ল, তাৰপিছত এইফালে গেলামাল দোকানৰ লাইন হ'ল, তাৰপিছত হাৰ্ডৱেৰ দোকানৰ পৰা চুৰ হ'ল। আপোনাৰ কৈছে কালি ৰাতি আপোনাৰ 13খন দোকান চুৰ হৈছে। মোৰ আপোনাৰ জিন্সৰ লং পেণ্ট, শ্বাৰ্ট, স্পৰ্টিং জেন্সৰ আইটেম লৈছে কালি, বস্তু নাই বুলি ক'লে। বকুৰ জবেপাৰাত বন বিভাগৰ অভিযান। চিংৰা বনাঞ্চলিক বিষয়া কাৰ্যালয়ৰ এটা দলে বকু জবেপাৰাৰ পৰা অবৈধ 40টাকৈ শাল গছৰ কুণ্ডা উদ্ধাৰ কৰে। জবেপাৰাৰ যোগেশ ৰাভা আৰু সুৰেণ ৰাভাৰ গৃহৰ চৌহদৰ পৰা উদ্ধাৰ কৰে কাঠৰ কুণ্ডাকেইটা। প্ৰায় 1,00,000 টকাৰ মূল্যৰ শাল গছৰ কুণ্ডাকেইটা চোৰাংভাৱে সৰবৰাহ কৰি পৰিয়াল দুটাই বাসগৃহৰ পাছফালে লুকুৱাই থোৱাৰ অভিযোগ উত্থাপিত হৈছে। এক গোপন সূত্ৰৰ পৰা খেতি বন বিভাগে অভিযান চলাই বকু আৰক্ষীৰ সহযোগত উদ্ধাৰ কৰে শালৰ কুণ্ডাকেইটা। এনেকৈ জংঘলত ডিউটিত আহোঁতে আমাৰ ৰোড ছাইডত নেশ্যনেল হাইৱে ৰোড ছাইডত আমি কেইজোপামান গছ মানে কাটা আমাৰ দৃষ্টিগোচৰ হয়। সেই কাঠখিনি কলৈ নিলে আমি তাক অনুসন্ধান কৰি কৰি আহি আমি জবেপাৰা গাঁৱৰ ঠেলাৰ লিক চাই চাই আমি জবেপাৰা গাঁৱৰ শ্ৰী যোগেশ ৰাভা আৰু সুৰেণ ৰাভাৰ ঘৰত এই কাঠখিনি আমি পাওঁ আৰু প্ৰায় 40 পিচমান কাঠ আমি উদ্ধাৰ কৰোঁ।